কাণ্ডত গ্ৰেপ্তাৰ হোৱা প্ৰাঞ্জলে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰীৰে প্ৰাঞ্জলে চলাইছিল গুলী আহত প্ৰাঞ্জলক জে এম চি এইচৰ ভৰ্তি মেঘালয় পেট্ৰল পাবলৈ মেঘালয় চৰকাৰৰ বিশেষ নিৰ্দেশনা জৰুৰীকালীন সেৱাৰ বাবে পাঁচৰ পৰা দহ হাজাৰ লিটাৰ পেট্ৰল ডিজেল মজুত ৰখাৰ নিৰ্দেশ বটল গেলন আদি তেল নিদিবলৈও বিশেষ আহ্বান প্ৰশাসনৰ অৱশেষত বৰাকত আবদ্ধ ট্ৰাকৰ চলাচলত অনুমতি কৰিমগঞ্জ বাইপাছত আবদ্ধ ট্ৰাকসমূহৰ চলাচলত অনুমতি প্ৰশাসনে যান বাহন চলাচলত অনুমতি প্ৰদান কৰিছে মঙলবাৰৰ পৰা বৰাকৰ বিভিন্ন ঠাইত আবদ্ধ হৈ আছিল কেইবা হাজাৰ ট্ৰাক মুকুৰকাণ্ডত নিহত বিদ্যা সিং লেকথিক বীৰ ঘোষণা পৰিয়ালৰ কাৰ্বি পৰিষদৰ পাঁচ লাখ অসম চৰকাৰৰ পাঁচ লাখ টকাৰ সাহায্য বন বিভাগেও প্ৰদান কৰিব চাৰি লাখ টকাৰ আৰ্থিক সাহায্য মুকুৰত প্ৰতিমূৰ্তি স্থাপনৰ লগতে মুকুৰ বন শিবিৰ নামকৰণ হ'ব লেকথিৰ নামেৰে নিহিত বিদ্যা সিং লেকথিৰ ঘৰত উপস্থিত হৈ ঘোষণা কৰিছে মন্ত্ৰী যোগেন মোহন আৰু চি এম তুলিৰাম ৰংহাঙে মুকুৰকাণ্ডক দুৰ্ভাগ্যজনক আখ্যা তুলিৰাম ৰংহাঙৰ দোষী কঠোৰ শাস্তিৰ পোষকতা কৰাৰ লগতে ঘটনাৰ চি বি আই তদন্তৰো দাবী জনাই চি এম গৰাকী ঘটনাত আহত ফৰেষ্ট গাৰ্ড অভিমন্যু দাসকো এক লাখ টকাৰ সাহায্য ঘোষণা মন্ত্ৰী যোগেন মোহনৰ সীমা সমস্যাৰ বাবে এই ঘটনা সংঘটিত হোৱা নাই বুলি কয় মন্ত্ৰী যোগেন মোহনে দুৰ্বৃত্তক প্ৰশ্ৰয় নিদিবলৈ মেঘালয় চৰকাৰক আহ্বান মন্ত্ৰী মোহনৰ মুকুৰত উপস্থিত কাৰ্বি পৰিষদৰ প্ৰতিনিধি দল বিধায়ক ৰূপ সিং তেৰণ ই এম ৰীণা তেৰণ পি আৰু পৱন কুমাৰ উপস্থিত শীঘ্ৰে বন শিবিৰটোৰ মেৰামতিৰ কাম আৰম্ভ হ'ব বুলি মন্তব্য বিধায়ক তেৰণৰ মহাৰাষ্ট্ৰ আন এটা অসম ভৱন আৰু অসমত মহাৰাষ্ট্ৰ ভৱন নিৰ্মাণৰ পথ মুকলি মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু কেবিনেটৰ সতীৰ্থ মন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধেক উষ্ম আদৰণি জনায় দুই মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰে আগন্তুক দিনত অসম আৰু মহাৰাষ্ট্ৰৰ মাজত ভাতৃত্ববোধ আৰু সম্প্ৰীতি অধিক শক্তিশালী হ'ব মুকুৰকাণ্ডৰ সন্দৰ্ভত হোজাইৰ সাংসদ গৌৰৱ গগৈৰ প্ৰতিক্ৰিয়া হোজাই জিলাক বিজেপিয়ে অৱহেলা কৰাৰ অভিযোগ সাংসদগৰাকীৰ বিজেপি চৰকাৰ থকালৈকে অসম আৰু অসমীয়া সুৰক্ষিত নহয় বুলি ক'লে সাংসদ গৌৰৱ গগৈয়ে হোজাইৰ ভাৰত জোৰো যাত্ৰাত অংশ লৈ ইউ ডি এফক চোকা সমালোচনা গৌৰৱ গগৈ কংগ্ৰেছক প্ৰশংসা নকৰে সমালোচনাহে কৰে হিমন্তৰ বাবে আকৌ মিঠা মিঠা কথা কয় ইউ ডি এফ আৰু বিজেপি ককাই ভাই বুলি সমালোচনা গৌৰৱ গগৈ আজমলৰ গৃহভূমি হোজাইত ইউ ডি এফ আৰু বিজেপিক তীব্ৰ সমালোচনা সাংসদ গৌৰৱ গগৈ ইউ ডি এফ দল বিজেপিৰ বাবে লাইফ লাইন বুলিও অভিহিত কৰে গৌৰৱ গগৈয়ে গতিকে ইউ ডি এফ নাথাকিলে বিজেপিও নাথাকিব বুলি উল্লেখ বিজেপি চৰকাৰ থকালৈকে অসমৰ মাটি সুৰক্ষিত নহয় বুলি মন্তব্য গৌৰৱ গগৈ অসমৰ ৰাইজক নিৰাপত্তা দিব নোৱাৰিলে গৃহ বিভাগৰ পৰা পদত্যাগ কৰিবলৈও মুখ্যমন্ত্ৰীক আহ্বান গৌৰৱ গগৈ মুখ্যমন্ত্ৰীৰ দুৰ্বল স্থিতিৰ বাবে এই পৰিৱেশ হৈছে বুলি মন্তব্য কমলাক্ষদেৱ পুৰকাশ্বৰ অসমৰ মুখ্যমন্ত্ৰী অসমৰ ৰাইজৰ লগত নাই বুলি মন্তব্য কৰি বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী দুৰ্বল মুখ্যমন্ত্ৰী হিচাপেও ইতিহাসৰ পাতত লিখা থাকিব বুলি কয় পুৰকাশ্বৰ বৰাকৰ উন্নয়নক লৈ চৰকাৰৰ সমালোচনা কংগ্ৰেছী বিধায়ক কমলাক্ষদেৱ পুৰকাশ্বৰ আজিও প্ৰস্তাৱিত মিনি সচিবালয় নহল বুলি ক্ষোভ বিধায়কজনৰ অসম মালাৰ অধীনত বিভিন্ন প্ৰকল্প গ্ৰহণ কৰা হৈছে এইসমূহ প্ৰকল্প ঘোষণাৰ বাবে শিলচৰ কেবিনেট হ'ব বুলি কি বুলি প্ৰশ্ন বিজেপি আৰু ইউ ডি এফক তীব্ৰ কটাক্ষ কমলাক্ষদেৱ পুৰকাশ্বৰ মুখ্যমন্ত্ৰীৰ চুটলিপি অনুসৰি কাম কৰে ইউ ডি এফে ইউ ডি এফৰ এটাই কথা সেয়া হৈছে বিজেপিৰ ভাল পোৱা নিজৰ দলতকৈ বিজেপিক সহায় কৰাটোৱে মূল উদ্দেশ্য ইউ ডি এফৰ ইফালে বিধানসভা নিৰ্বাচনত ইউ ডি এফৰে মিত্ৰতা কৰাটো ভুল আছিল বুলি উল্লেখ বিধায়কজনৰ ভৱিষ্যতে আৰু কেতিয়াও ইউ ডি এফৰে মিত্ৰতা নকৰে বুলি উল্লেখ কৰিলে কমলাক্ষদেৱ পুৰকাশ্বৰ কংগ্ৰেছ বিধায়ক কমলাক্ষদেৱ পুৰকাশ্বৰে যোগদান কৰিব বিজেপিত এই বিস্ফোৰণ ইউ ডি এফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ কমলাক্ষৰ নেতৃত্বত বৃহৎ সংখ্যক কংগ্ৰেছে বিজেপিত যোগদান কৰিব বুলি উল্লেখ শিলচৰ কেবিনেট অনুষ্ঠিত কৰাৰ সিদ্ধান্তক আদৰণি কৰিমুদ্দিন বৰভূঞাৰ বৰাক উপত্যকাৰ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰিবলৈও আহ্বান জনালে বৰভূঞাই বৰাক উপত্যকাৰ আচল পৰিস্থিতি তেতিয়াই উপলব্ধি কৰিব পাৰিব বুলি উল্লেখ মহাৰাষ্ট্ৰলৈ ৰাওনা মুখ্যমন্ত্ৰী একনাথ সিন্ধেৰ দল বৰঝাৰ বিমানবন্দৰৰ পৰা মুম্বাইলৈ ৰাওনা দলটো শনিবাৰে গুৱাহাটীত উপস্থিত হৈছিল মুখ্যমন্ত্ৰী সিন্ধেৰ দল 167জন মন্ত্ৰী বিধায়কক লগত লৈ গুৱাহাটীত উপস্থিত হৈছিল সিন্ধে নগাঁৱৰ কৰালী গাঁৱত মন্ত্ৰী পল্লৱভূষণ দাস মন কী বাত অনুষ্ঠানত অংশগ্ৰহণ কৰি কংগ্ৰেছক কটাক্ষ কৰিছে সাংসদগৰাকীয়ে ভাৰত জোৰ যাত্ৰাত মুষ্টিমেয় অঞ্চলকহে কংগ্ৰেছে টাৰ্গেট কৰিছে বুলি উল্লেখ কংগ্ৰেছক দুবন্ত নাও আখ্যা পল্লৱভূষণ দাসৰ ডুমডুমাৰ বৰহাপজানৰ চেঙেলীজানৰ দুমাহক কাণ্ড পুৰাৰ ৰাগীত মাতাল পিতৃয়ে মৰিয়া মৰিয়া হত্যা কৰিলে পুত্ৰক ডুমডুমা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পিতৃ গানুৱা খানক
গোলাঘাটৰ সৰুপানী কল্যাণপুৰত সংঘটিত চাঞ্চল্যকৰ ঘটনাত ড্ৰাগছ আসক্ত পুত্ৰই দাবী কৰা ধন নোপোৱাৰ বাবে হত্যাৰ চেষ্টা মাতৃক পুত্ৰই পাইকে চোকাৰ দৰে আক্ৰমণ কৰি গুৰুতৰ আঘাত কৰে মাতৃ বিজুলী পাইক নগাঁৱত উদ্ধাৰ যুৱকৰ মৃতদেহ সোণাইঘাট উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উদ্ধাৰ অচিনাক্ত যুৱকৰ মৃতদেহ মৃতদেহটোৰ ওচৰতে নিচাজাতীয় সামগ্ৰী প্ৰত্যক্ষ কৰে স্থানীয় লোকে সমগ্ৰ ঘটনাই অঞ্চলটো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আলফাস্বাধীনক ঢল দিয়াৰ অভিযোগত তিনি ব্যৱসায়ী কাৰাগাৰলৈ প্ৰেৰণ চৰাইদেউৰ নামতোলা আৰক্ষীয়ে অভিযান চলাই মনোহৰ ঠাকুৰ লাল বাহাদুৰ ঠাকুৰ আৰু কাদিৰ শ্বাহক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছে গোৱালপাৰা লক্ষীপুৰ বন বিভাগৰ অভিযানত জব্দ দুটাকৈ বালি উঠোৱা যন্ত্ৰাংশৰ লগতে এটি কাঠফলা মিল অসাধু চক্ৰই দীৰ্ঘদিনৰ পৰা চলাই আহিছিল বালিৰ ব্যৱসায় সমান্তৰণকৈ চলাই আহিছিল কাঠৰ অবৈধ বেহা হাতীগড় ভয়ংকৰ পথ দুৰ্ঘটনা হাতীগড় নামঘৰ সমীপত পানী কঢ়িওৱা বাহন স্কুটিৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাত তিতাতে মৃত্যু স্কুটি আৰোহীৰ মৃত স্কুটি আৰোহীজন গুৱাহাটী কলেজৰ ছাত্ৰ লক্ষৰ আৰু বিশ্বজিৎ সিনহা শিৱসাগৰ বিক্ৰমপুৰ তিনিআলিত বাইক আৰু মালবাহী গাড়ীৰ মুখামুখি সংঘৰ্ষত নিহত দুজন 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত ভয়ংকৰ দুৰ্ঘটনা নিহত হয় পূজা বৰুৱা নামৰ যুৱতীগৰাকী এপৰ্যন্ত চিনাক্ত হোৱা নাই নিহত পূজা ডিব্ৰুগড় লালুকা গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত ভাস্কৰ হাজৰিকা বাইক আৰোহী ভাস্কৰক খুন্দিয়া এখন শিল ভৰ্তি ডাম্পাৰে ঢিং বতৰ বা গড়কাপ্তানী পথৰ হাইডুবিত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত তিনিজনকো লোক নগাঁও অভিমুখে বাইকেৰে গৈ থকা অৱস্থাত বিপৰীত দিশৰ পৰা অহা এখন চাইকেলত তীব্ৰ বেগত খুন্দা মৰাৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনা নাজিৰা নগৰত দৈনিক বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ 2 নং ৱাৰ্ডৰ কালীপ্ৰসাদ ৰেড্ডীৰ ঘৰত সংঘটিত হয় চুৰিৰ ঘটনা চোৰে আলমাৰীৰ তলা ভাঙি নুদি নিলে বহুমূল্যৱান সোণৰ আ অলংকাৰ ইলেক্ট্ৰনিক সামগ্ৰী মাজুলীৰ সত্ৰভূমিত চলিছে বেদখল মাজুলীৰ পৰা খহনীয়াৰ পৰিপ্ৰেক্ষিতত তিতাপুৰৰ মাহিমাবাৰীলৈ উঠি যোৱা শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ মাজুলী থকা ভূমি বৰ্তমান বেদখলকাৰী কবলত শান্তিপুৰ গাঁৱত অৱস্থিত 6 বিঘা ভূমি বেদখলকাৰী কবলত বহিৰাগত বৰপীৰা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ নগাঁও উলিয়াগাঁও চকৰ কাষৰ ঘাইপথৰ বহু বিঘা ভূমি দিল্লীৰ বহিৰাগত প্ৰতিষ্ঠানক লীজত দিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে উলিয়াগাঁও বিদ্যালয় খেলপথাৰৰ মাটিও ব্যৱসায়িক প্ৰতিষ্ঠানক প্ৰদান পূৰবী ডেইৰী ডিষ্ট্ৰিবিউটৰ ৰঞ্জিত বৰাৰ হত্যাকাণ্ড সন্দৰ্ভত মুকলিলে বেম্বু হাটছৰ 2 কৰ্মচাৰী ৰঞ্জিত বৰা হত্যাকাণ্ডৰ পিছতে দিছপুৰ আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে 2 কৰ্মচাৰী আৰাফৰে হাৰাশাস্তি কৰাৰ অভিযোগ মেনেজাৰ ৰচিদুল আলীক আৰু কৰ্মচাৰী ৰাজা দাসক ঘটনাৰ সমস্ত বিৱৰণ দিয়াৰ পিছতো আৰক্ষীয়ে ঘণ্টাৰ পিছত ঘণ্টা পৃথকে পৃথকে জেৰাৰ অভিযোগ 2 কৰ্মচাৰী গুৱাহাটীৰ খোৱাপানী সমস্যা সমাধানৰ দাবীত নাগৰিক অভিৱৰ্তন নাগৰিক ঐক্য মঞ্চৰ যুগত জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় অভিৱৰ্তন অংশ লয় বিভিন্ন চৰকাৰী বেচৰকাৰী খণ্ডৰ কৰ্মচাৰী তথা প্ৰাক্তন বিষয়াই পানীৰ সমস্যাই গুৰুতৰ ৰূপ ধাৰণ কৰাৰ অভিযোগ 13 বছৰৰ 4খনকৈ পানী যোগান আঁচনিয়ে উপকৃত কৰিব পৰা নাই মহানগৰবাসীক 2009 চনত মুকলি হৈছিল দক্ষিণ পশ্চিম গুৱাহাটী প্ৰকল্পৰ বৃহৎ পানী যোগান আঁচনি 2011 চনত গুৱাহাটী দক্ষিণ মধ্য প্ৰকল্প আৰু উত্তৰ গুৱাহাটী প্ৰকল্প 2013 চনত গুৱাহাটী দক্ষিণ পূব প্ৰকল্প অসমৰ মেঘালয়ৰ মাজত চলি থকা সংঘাত সম্পৰ্কত মন্ত্ৰী অতুল বৰাৰ প্ৰতিক্ৰিয়া মেঘালয়ত আবদ্ধ হৈ থকা অসমৰ লোকসকলক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে প্ৰকৃত দোষীক চিনাক্ত কৰিবৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে বুলি উল্লেখ এসপ্তাহৰ পূৰ্বে বৰযাত্ৰী হিচাপে গৈ মৃত্যু সাৱটি লোৱা বোকাখাটৰ 5গৰাকী যুৱকৰ ঘৰত মন্ত্ৰী অতুল বৰা পৰিয়ালৰ লোক সমবেদনা জ্ঞাপন কৰে মন্ত্ৰী অতুল বৰাই পাঁচোটা পৰিয়ালক চৰকাৰে সাহায্য প্ৰদানৰ প্ৰতিশ্ৰুতিও দিয়ে মন্ত্ৰীগৰাকীয়ে মুছলপুৰত প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল দলৰ বিশেষ পদক্ষে ভালুকডোঙাৰ এগৰাকী কৃষকক ধান চপোৱাত সহায় কৰিছে দলটোৰ নেতা কৰ্মীসকলে ৰাকেশ ব্ৰহ্মৰ নেতৃত্বত ধান চপোৱাত ব্যস্ত নেতা কৰ্মী অসম চৰকাৰৰ স্কিল ডেভেলপমেণ্টৰ নামত 80 কোটি টকীয়া কেলেংকাৰী তদন্ত বিচাৰি প্ৰতিবাদ ৰাজপথৰ প্ৰতিবাদ সাব্যস্ত কৰে প্ৰশিক্ষণ গ্ৰহণ কৰা যুৱক যুৱতীয়ে আৰু চৰকাৰ আৰু ঠিকাদাৰে ভুৱা শ্ৰমিকৰ নামত ধন আত্মসাত কৰাৰ অভিযোগ শিৱসাগৰ ঐতিহাসিক আজান পীৰ দৰগাহ পৰিচালনা সমিতিৰ সাধাৰণ সভাত উত্তপ্ত পৰিস্থিতি দুটাকৈ গোটৰ মাজত তীব্ৰ বাক বিতণ্ডা 2018 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ত বিচাৰাধীন হৈ দুটা পক্ষই তৰিছিল গোচৰ অসমীয়াৰ আদৰৰ গামোচাত প্ৰতিফলিত কাজিৰঙা কাজিৰঙাৰ বৌপাৰা আদৰ্শ গাঁৱৰ শিপিনীসকলে বোৱা গামোচাত প্ৰতিফলিত হৈছে কাজিৰঙাৰ ছবি গামোচা ঠাই পাইছে কাজিৰঙাৰ গড় হৰিণাকে ধৰি অসম বিভিন্ন ৰাষ্ট্ৰীয় উদ্যানৰ পশু পক্ষী শোণিতপুৰৰ ৰিকামাৰী প্ৰাথমিক বিদ্যালয়ত এজনীয়া শিক্ষকে চলিছে পাঠদান 5টাকৈ শ্ৰেণীৰ মুঠ 168গৰাকী ছাত্ৰ ছাত্ৰীক পাঠদান দিয়ে এজন শিক্ষকে শিক্ষক
নিযুক্তিৰ দাবী ৰাইজৰ দুধ ঠিকাভিত্তিক শিক্ষকৰ চৰকাৰ এপ বন্ধ কৰাৰ দাবী শিক্ষকৰ মান নিৰূপণৰ বাবে চৰকাৰে মুকলি কৰা তিনিটা এপৰ বিৰোধিতা কৰি অনুষ্ঠিত হোৱা সভা চৰকাৰৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ লগতে শিক্ষকক নিয়মীয়াকৰণৰ দাবী জনায় শোণিতপুৰ বৰচনাৰ তেলিয়া গাঁও গৰুডুবা সংযোগী পথৰ জৰাজীৰ্ণ ৰূপ বিগত বাৰিষাত বাঢ়নী পানীয়ে বিধ্বস্ত কৰিছিল এটা কালভাৰ্ট এতিয়াৰ পৰা উক্ত কালভাৰ্টটোৰ লগত মেৰামতি কৰা নাই পথটো ৰাজ্যৰ সম্প্ৰতি গাহৰিৰ মূল্য অত্যাধিক হ্ৰাস হোৱাত বাক্সা জিলাৰ গ্ৰামাঞ্চলতো পৰিছে ইয়াৰ প্ৰভাৱ বাক্সা জিলাৰ খাৰিজা বিজনী মোজাৰ চুকৰুংবাৰীত একাংশ মহিলা গাহৰি পালকৰ মাজত চৰম হতাশ আহি পৰিছে তেজপুৰৰ বৰঝাৰ গাঁৱত মিনি কম্বাইণ্ড হাৰ্ভেষ্টাৰ মেচিনৰ পৰীক্ষামূলক ব্যৱহাৰ শোণিতপুৰ জিলাত প্ৰথমবাৰৰ বাবে কৃষি পথাৰত ব্যৱহাৰিকভাৱে প্ৰয়োগ কৰা হ'ব এই মিনি কম্বাইণ্ড হাৰ্ভেষ্টাৰ অতি কম সময়ৰ ভিতৰতে ধান কাটি মৰণা মাৰি উৎপাদিত ধান লাভ কৰিব কৃষকে ঢেকাজুলিৰ বৰবিল পথাৰ গাঁৱত জহামাল উদ্ধাৰ ৰাইজে প্ৰথমে নাহৰ প্ৰতি বুলি সন্দেহ কৰিছিল বন বিভাগৰ লোক উপস্থিত হৈ জহামাল বুলি নিশ্চিত কৰাৰ পিছতেই ৰাইজে স্বস্তিৰ নিশ্বাস পেলায় কলকাতাৰ পৰ্যটক অনিন্দ দাসৰ বিৰল অভিজ্ঞতা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ সময়তে দাসৰ গাড়ীলৈ গড় ল'লে চোচা মাত্ৰ 3 ফুটমান দূৰত্বৰ পৰা গড়টোৰ উগ্ৰ ৰূপ দেখি ৰোমাঞ্চিত হৈ পৰে পৰ্যটকগৰাকী কেমেৰাত আবদ্ধ কৰে সেই শিহৰণকাৰী দৃশ্য হাতী মানুহৰ সংঘাতৰ চূড়ান্ত ৰূপ দুধনৈৰ ঢাইগাঁও মোৱামাৰীত হাতীয়ে চোচা লৈছে মানুহলৈ পিছমুখী যোৱা নাই মানুহ হৈ শিহৰণকাৰী দৃশ্য বন্দী হৈছে মোবাইল কেমেৰা জনাচলাত মুক্ত বিচৰণ বন্যহস্তীৰ মেৰাপানী সীমান্তত প্ৰকাণ্ড অজগৰ উদ্ধাৰ পথাৰত ধান খাই থকা অৱস্থাতে প্ৰত্যক্ষ কৰে ডাৱনীয়ে প্ৰায় 10 ফুট দীঘল অজগৰটো উদ্ধাৰ কৰে মেৰাপানী বন বিভাগে নুমগুৰিত থকা কালিৰ ধানৰ পথাৰত বন্যহস্তীৰ উপদ্ৰৱ ধান খাই গোচকিত হৈলং কৰিছে বনৰীয়া হাতীয়ে মৰঙীৰ ঢলা কছাৰী গাঁৱৰ পথাৰত বন্যহস্তীৰ বৃহজাকে বিচৰণ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী বগাগাঁৱৰ 5 বছৰ কৃষি বিপ্লৱ ৰমেশ চন্দ্ৰ দাস অংকুৰ চৰকাৰ ফণীন ৰায় মিহিৰ চৌধুৰী আৰু নীৰেণ ৰায় নিজৰ কৃষিত উৎপাদিত সামগ্ৰী বিক্ৰী কৰি আৰ্থিকভাৱে লাভৱান হৈছে জৈৱিক পদ্ধতিৰে 12 বিঘা মাটিত কৰিছে খেতি অস্বাভাৱিকভাৱে শুকাইছে ব্ৰহ্মপুত্ৰৰ পানী বৰলুইটৰ পানী শুকাই যোৱাক লৈ চিন্তিত ব্ৰহ্মপুত্ৰ উপত্যকাৰ লোক বৰলুইত এতিয়া চৌদিশে শুভ্ৰ বালি আৰু মৰুভূমিৰ সদৃশ পৰিছে শীতৰ আগমনৰ লগে লগে শিৱসাগৰৰ ঐতিহাসিক কীৰ্তিচিহ্নসমূহ চাবলৈ ফুট গৈছে দেশী বিদেশী পৰ্যটকৰ বিশেষকৈ স্বৰ্গদেউ ৰাজেশ্বৰ সিংহ ৰাজত্বকালত নিৰ্মাণ কৰা তলাতল ঘৰত ভিৰ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ছাত্ৰ ছাত্ৰীয়ে আহোম ৰজাদিনীয়া ঐতিহাসিক হাতীগড়ৰ ভূমি বেদখলৰ অভিযোগ মৰিয়নীৰ কাঠপটীয়াত অৱস্থিত হাতীগড়ৰ এটা অংশ জালান উপাধাৰী এগৰাকী ব্যৱসায়ীয়ে পকী বেৰ নিৰ্মাণ কৰি গড় ধ্বংস কৰাৰ অভিযোগ শিৱসাগৰ বিশিষ্ট লোকশিল্পী মাখন চন্দ্ৰ বৰালৈ সংগীত নাটক একাডেমী অমৃত বঁটা এই বিশেষ সন্মান লাভ কৰি আনন্দ লোক সংস্কৃতিৰ নীৰৱ সাধক মাখন চন্দ্ৰ বৰাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ অভিনন্দন স্বীকৃতি পায় উত্তৰ কামৰূপৰ বটৰুচখনকৈ হাইস্কুলৰ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ মাজত অভিধান আৰু মহৎ গ্ৰন্থ বিতৰণ চাংচাৰীৰ অগ্ৰণী বেচৰকাৰী অনুষ্ঠান হেল্প টু হেল্প গ্ৰুপে গ্ৰহণ কৰিছে শৈক্ষিক উদগনিমূলক কাৰ্যসূচী সত্ৰীয় নৃত্যশিল্পী দীপজ্যোতি আৰন্ধৰা আৰু দীপাংকৰ আৰন্ধৰালৈ উস্তাদ বিস্মিলা খান যুৱ বঁটা যুটীয়াভাৱে 2 শিল্পীলৈ এই বঁটা ঘোষণাৰ পিছতে উৎফুল্লিত দীপজ্যোতি আৰু দীপাংকৰ আনন্দিত ছাত্ৰ ছাত্ৰীৰ অভিভাৱক নগৰ নৌনৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মহাৰাজ জয়ন্তী অনুষ্ঠানৰ জনপ্ৰিয় অভিনেতা কে কে খ্যাত সিদ্ধাৰ্থ শৰ্মা আৰু মোহন অৰ্থাৎ দীপজ্যোতি কেওট উপস্থিতাৰ পিছত প্ৰথমবাৰলৈ মঞ্চত অনুষ্ঠান পৰিৱেশন সিদ্ধাৰ্থ শৰ্মাৰ শিপিনী বোৱনী শ্ৰমিকসকলৰ মানসিক আৰু স্বাস্থ্য সুদৃঢ় কৰাৰ লক্ষ্যৰে সজাগতামূলক কাৰ্যসূচী ৰঙিয়াত ৰাজ্যৰ কেইবাখনো মহাবিদ্যালয়ৰ মনোবিজ্ঞানৰ ছাত্ৰ ছাত্ৰী দলে অংশ লয় এই সজাগতামূলক কাৰ্যসূচী বাক্সাত প্ৰকৃতি প্ৰেমৰ বিৰল নিদৰ্শন বনৰীয়া হাতীক যোগান ধৰিলে খাদ্য ভাৰত ভূটান সীমান্তৰ 20 গাঁৱৰ কেইগৰাকীমান যুৱকে প্ৰকৃতি প্ৰেমৰ নিদৰ্শন দাঙি ধৰি হাতীক যোগান ধৰিলে কলগছ গাৰো সাংস্কৃতিক মঞ্চৰ গাৰো ছাত্ৰ সন্থাৰ যৌথ উদ্যোগত ঢোল বাংগালা উৎসৱ পালন গোৱালপাৰা জিলাৰ চুটিপাৰা গাঁৱৰ খেলপথাৰত অনুষ্ঠিত এই উৎসৱ দাসনাকৈ গাৰো পৰম্পৰাগত বাংগালা নৃত্য দলে অংশগ্ৰহণ কৰে উৎসৱত কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ সমীপৰ বিশ্বনাথৰ নলনী বিলত এতিয়া জাকে জাকে পৰিভ্ৰমী চৰাই ৰাষ্ট্ৰীয় উদ্যানখনৰ কাষতে থকা চন্দ্ৰভেটি গাঁৱৰ গাতে লাগি আছে এই নলনী বিল এতিয়া হৈ পৰিছে বিভিন্ন প্ৰজাতিৰ পক্ষীৰ আশ্ৰয়স্থলী অসম পৰ্বতাৰোহণ সন্থাৰ উদ্যোগত আৰম্ভ পৰ্বতাৰোহণৰ প্ৰাৰম্ভিক প্ৰশিক্ষণ ৰাজ্যিক চিৰিয়াখানাৰ ৰোহিণী কুমাৰ ভূঞা কৈলাৰোহণ ক্ষেত্ৰত আৰম্ভ দুঃসাহসিক ক্ৰীড়াৰ প্ৰশিক্ষণ 5 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া প্ৰশিক্ষণত বহু প্ৰশিক্ষাৰ্থীৰ অংশগ্ৰহণ
বঙাইগাঁৱৰ সুদৰ্শন মাধ্যমিক বিদ্যালয় কাৰ্যালয় সহায়ক সংস্থাৰ অষ্টাদশ দ্বিবাৰ্ষিক অধিৱেশন দুদিনীয়া অধিৱেশনৰ অন্তিম দিনা বীৰঝৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰাংগণত পতাকা উত্তোলন শহীদ তৰ্পণ বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ শিখসকলৰ নৱম গুৰু টেগ বাহাদুৰৰ 347 সংখ্যক শহীদ দিৱসত ৰাজ্যপাল জগদীশ মুখী দ্বিতীয় দিনৰ কাৰ্যসূচীত শপত উপস্থিত ৰাজ্যপাল জগদীশ মুখী ধুবুৰী গুৰুদ্বাৰত ৰাজ্যপালক স্মৰণ হাজোৰ হালুগাঁৱত কামৰূপ জিলা সাহিত্য সভাৰ সোণালী জয়ন্তী বৰ্ষ অধিৱেশন এম ট্ৰনৰ উপ প্ৰবন্ধক দিনমণি ভাণ্ডাৰ কায়স্থ উদ্বোধন কৰে এই বিশাল সাংস্কৃতিক শোভাযাত্ৰাৰ কেইবাটাও জনগোষ্ঠীয় দলে অংশগ্ৰহণ কৰে সাংস্কৃতিক শোভাযাত্ৰাত ধেমাজি চিচি বৰগাঁও সংঘৰে শিশু নিকেতনে ভৰি থলে গৌৰৱ উজ্জ্বল ৰূপালী জয়ন্তী বৰ্ষ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত চিচি বৰগাঁও সংঘৰে শিশু নিকেতনৰ ৰূপালী জয়ন্তী বৰ্ষ কলিয়াবৰ প্ৰেষ্ঠাবৰ ৰূপালী জয়ন্তী উৎসৱৰ লগত সংগতি ৰাখি সময় বালিত ৰূপালী খোজ শীৰ্ষক জ্যেষ্ঠ নাগৰিকৰ খোজ কঢ়া প্ৰতিযোগিতা প্ৰতিযোগিতা হাতী উদ্ধাৰ 20গৰাকীৰো অধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে খটৰনগৰী বৰপেটা দুদিনীয়াকৈ অনুষ্ঠিত ন খাণ্ডা নাট মহোৎসৱ বৰপেটাৰ ন খাণ্ডা নৈ উপলক্ষ কৰি জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত নাট মহোৎসৱত জয়ন্ত দাসৰ ৰচনা আৰু পৰিচালনাৰে কোচ ৰাজবংশী লোককৃষ্টিৰ আধাৰত ৰচিত নাট খাৰাতাল পৰিৱেশন মহানগৰী গীতানগৰত উলিওৱা হয় শিশুৰ ৰেলী শিশুৰ প্ৰাৰম্ভিক কালচোৱাৰ গুৰুত্বপূৰ্ণ দিশসমূহ সমাজত দাঙি ধৰাৰ উদ্দেশ্যৰে আৰ্লি চাইল্ড ডেভেলপমেণ্ট ফৰামৰ উদ্যোগত উলিওৱা হয় এই ৰেলী মঙ্গলদৈ দাহিৰ পৰম্পৰা ৰক্ষা কৰি পালন কৰে ন খোৱা উৎসৱ বিগত 35 বছৰ ধৰি গাঁৱৰ ৰাইজে পালন কৰি আহিছে ন খোৱাৰ পৰম্পৰা ন খোৱা উৎসৱতে সমাবেত হয় ডেকা বুঢ়া গাভৰু মহিলাসকল যোৰহাটৰ ঐতিহাসিক বৰভেটি থানত ন লগোৱা উৎসৱ 255 বছৰীয়া ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি তিয়ক তেলিয়া গাঁৱৰ মায়ামৰা নামঘৰত পালন কৰা হয় ন লগোৱা উৎসৱ বিগত 10টা দিনে তেজপুৰত বাহৰ পাতি আছে বলিউডৰ 3গৰাকীকৈ ষ্টাৰে ঋতিক ৰোশনৰ ছবি ফাইটাৰ শ্বুটিঙৰ বাবে বায়ুসেনাৰ ঘাটিতে আছে অনিল কাপুৰ আৰু দীপিকা পাডুকন সেনা বিদ্যালয়ত উপস্থিত হৈ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰে মত বিনিময় কৰে অনিল কাপুৰ মাজুলী মিউজিক ফেষ্টিভেলত সংগীত প্ৰেমীৰ ব্যাপক সঁহাৰিত জীপাল হৈ উঠিল খেৰকুটীয়াৰ নদীৰ পাৰ খেৰকুটীয়া নৈৰ পাৰৰ জেংৰাই মুখ চাপৰি তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা মাজুলী মিউজিক ফেষ্টিভেলৰ দ্বিতীয় দিনা সংগীত প্ৰেমীৰ অভূতপূৰ্ব সঁহাৰি নৱকা আকাশী গংগাৰ ৰাসত উপস্থিত হৈ মুখৰ ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া সাংসদ প্ৰজিত বৰদলৈ বনজ সম্পদ লুণ্ঠন কৰাসকলৰ বিৰুদ্ধে দুয়োখন ৰাজ্যৰ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি উল্লেখ আৰু কি গুলী চালনা কৰাটো উচিত নাছিল বুলিও তেওঁ উল্লেখ কৰে ডিব্ৰুগড় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পিতৃ তথা বিশিষ্ট চিন্তাবিদ কৈলাশনাথ শৰ্মাৰ পুৰণ মাৰাথান দৌৰ প্ৰতিযোগিতা নবোদয় মাৰ্চিয়েল আৰ্টছ এছ'চিয়েশ্যনে অনুষ্ঠিত কৰা প্ৰতিযোগিতাৰ শুভাৰম্ভ কৰে বিধায়ক প্ৰশান্ত গুৱাহাটীৰ সৰু সজাইৰ লন বল কোৰ্টত আৰম্ভ দশম সদৌ অসম আন্তৰ জিলা লন বল প্ৰতিযোগিতা একেখন প্ৰতিযোগিতাতে এইবাৰ আয়োজক অসম লন বল সন্থাই প্ৰথম জুনিয়ৰ লন বল প্ৰতিযোগিতা অনুষ্ঠিত কৰে অৰ্জুন বিজয়ী নয়নমণি শইকীয়াক সম্বৰ্ধনা সন্থাৰ ৰাষ্ট্ৰীয় দুগ্ধ দিৱস উপলক্ষে গুৱাহাটীস্থিত আমূলৰ আঞ্চলিক কাৰ্যালয়ৰ চাইকেল ৰেলী 14 কিলোমিটাৰ দৈৰ্ঘৰ চাইকেল ৰেলী 250 জনতকৈ অধিক লোকে অংশগ্ৰহণ কৰে মিল্কমেন মেন অফ ইণ্ডিয়া ডক্টৰ ভাৰ্গেছ কুৰিয়ানলৈও শ্ৰদ্ধা ৰেলীৰ জৰিয়তে কাৰাবন্দী আপৰ মন্ত্ৰী সত্যেন্দ্ৰ জৈনৰ ভিডিঅ' জোকাৰিছে সমগ্ৰ দেশ জেলৰ কোঠা সত্যেন্দ্ৰ জৈনৰ পৰিচৰ্যাৰ বাবে হাউচ কিপিঙৰো কৰ্মী নিযুক্তি শেহতীয়াকৈ পোহৰে আহিছে সেই ভিডিঅ' ঘটনাক আক্ৰমণ লক্ষ্য কৰি লৈছে বিজেপি উত্তৰ প্ৰদেশৰ বিধানসভা অগ্নিকাণ্ড কোটৱালীৰ ছেকেণ্ডৰাবাদৰ মেট্ৰেছ ফেক্টৰীত অগ্নিকাণ্ডৰ ফলত ফেক্টৰীটো বিস্তৰ ক্ষয়ক্ষতি ইতিমধ্যে অগ্নিপাপক বাহিনীয়ে নিৰ্বাপিত কৰিছে জুই বিহাৰত শোকাবহ ঘটনা পথৰ কাষত অনুষ্ঠিত অন্ত্যেষ্টিক্ৰিয়া অনুষ্ঠান চলি থকাৰ মাজতে তীব্ৰবেগী বাহনে মহতিয়ালে বহুকেইজন লোকক ঘটনাত গুৰুতৰভাৱে আহত হৈছে 18জনকৈ লোক চালকৰ বিৰুদ্ধে মদ্যপান কৰি বাহন চলোৱাৰ অভিযোগ জম্মু কাশ্মীৰত কাশ্মীৰী পণ্ডিতৰ প্ৰতিবাদ টাৰ্গেট কিলিঙৰ বিৰুদ্ধে গৰজি উঠিল কাশ্মীৰী পণ্ডিত কৰ্মচাৰী সুৰক্ষিত স্থানত সংস্থাপনৰ দাবীৰে শতাধিক লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ ফিফা বিশ্বকাপৰ মাজতে এখন চিলা বিপণীয়ে দৃষ্টি কাঢ়িছে গ্ৰাহকৰ কলকাতাৰ এখন বিপণীয়ে বিশ্বকাপক থিম হিচাপে লৈ নিৰ্মাণ কৰিছে চিলা গ্ৰাহকৰ মাজতো এনেধৰণৰ চিলা আদৰ বৃদ্ধি পাইছে
কংগ্রেসের ভারত জোড়ো যাত্রায় ভরি দিলে একাশী দিনত মধ্যপ্রদেশের মহোর পর আরম্ভ হল ভারত জোড়ো একাশী সংখ্যক দিনের পদযাত্রা। কংগ্রেস নেতা রাহুল গান্ধীর সঙ্গে পদযাত্রা দেখা গেল শতাধিক লোক। ভারত জোড়ো যাত্রার মাজতে অন্য রূপ দেখা গেল কংগ্রেসের যুবরাজ রাহুল গান্ধীক। মধ্যপ্রদেশের মহোর যাত্রার পূর্বে বুলেট চলো দেখা গেল নেতাগীক। আগন্তুক 7 দিনের রাজ্যখনের 7খন জেলা সামরি লব পদযাত্রায়। মুম্বাইত সংঘটিত 26/11 কাণ্ডর বিরোধিতারে ওয়াশিংটন ডিসিত পাকিস্তানের দূতাবাসের সম্মুখত প্রতিবাদ। ভিন্ন স্লোগানে পাকিস্তান বিরোধী ধ্বনিরে প্রতিবাদকারী সকলে উত্তাল করে তোলে দূতাবাসের সম্মুখভাগ। 17 বছর পিছত পাকিস্তানত উপস্থিত ইংল্যান্ডের ক্রিকেট দল টেস্ট শৃঙ্খলা খেলিবর দেওবারে গোয়ায় উপস্থিত হয় দলটি। পাকিস্তানত 3খনক শৃঙ্খলা ম্যাচ খেলিব ইংল্যান্ড দলে। শিকবর 2005 চনত দলটোয়ে পাকিস্তানের ভূমিত খেলিছিল খেল। চীনত কোভিডর সংক্রমণ বৃদ্ধি দেওবার দিনটি দেশখন 3709 জনক নতুনক কোভিডত আক্রান্ত। দেশখন এতালেক 31,410 জন লোক আক্রান্ত। কোভিডত সংক্রমণ বৃদ্ধির দেশখনের কেবাখনো শহরত দিয়া হয়েছে লকডাউন। কোভিড সংক্রমণ বৃদ্ধির পিছতেই জারি করা নিষেধাজ্ঞাক লো সাংহাইত প্রতিবাদ ক্ষুব্ধ হয়ে রাজপথলে উলাই আছে লকডাউন উঠাই লওয়ার আহ্বান জনতার। ইতিমধ্যে প্রশাসনে সাংহাইত জারি করেছে লকডাউন। ইতালির ভয়ঙ্কর ভূমিস্খলন। ইতালির স্কিয়া দ্বীপত হওয়া ভূমিস্খলনের ফলত এগারী মহিলার মৃত্যু হওয়ার এটাও সন্ধানহীন হয়ে আছে বহু লোক। কেবাদিন ধরে হয়ে থাকা নেড়ানেপা বরষুণের ফলতে ভূমিস্খলনের ঘটনা। ইরানের প্রতিবাদকারী সমর্থন প্রদান করে লন্ডনত প্রতিবাদকারীয়ে করলে মুন্ডন। ইরানের মহিলাসকলের উপর চলি থাকা অত্যাচারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে লন্ডনের পিকাডিলি সার্কাসত মহিলাসকল সমবেত হয়। নান্টেসত জনহিংসার বিরুদ্ধে প্রতিবাদ। মহিলার বিরুদ্ধে হিংসা নির্মূলের আন্তঃরাষ্ট্রীয় দিবসত নান্টেসত শতাধিক লোকে নন ডাউনসকে ধরে আটটাক সামরিক সংগঠনের আহ্বানত বিক্ষোভ প্রদর্শন করে। মেক্সিকোর বিরুদ্ধে জয়লাভ করার পিছতে আর্জেন্টিনার অনুরাগীসকল উল্লাস। মেক্সিকোর বিরুদ্ধে 2-0 গোলত গুরুত্বপূর্ণ জয়লাভ করার পিছতে বুয়েনস আইরেসত আর্জেন্টিনার অনুরাগীসকলে আনন্দ আত্মহারা হয়ে পড়া দেখা গেল। আর্জেন্টিনার বিরুদ্ধে বিশ্বকাপত পরাজয়ের পিছতে মেক্সিকোর অনুরাগীর হতাশা। বহু প্রতীক্ষার খেল উপভোগ করে থাকা অনুরাগীসকলে জাতীয় দলটির পরাজয়ের পাছতেই হতাশ হয়ে পড়া দেখা যায়। 2-0 গোলত পরাস্ত হওয়া মেক্সিকো দল। সেনেগালের লোকসকলে কার্নিভালত নিজের চহকী সংস্কৃতি উদযাপন করে। ডাকার কার্নিভালের দ্বিতীয় তৃতীয় সংস্করণের রাজধানীর রাজপথত কেবাটাও সেনেগাল জনগোষ্ঠীর সকলকে প্যারেড করা পরিলক্ষিত হয়। সময় হয়েছে সুপারফাস্ট প্রাইম টাইম 100-এর বিদায় লওয়ার। নমস্কার।